বন্ধুসকল আপোনালোকে আপোনাৰ টি চাৰ্টত কেনেকৈ আপোনাৰ ফটো লগো বা নাম দি প্ৰিণ্ট কৰিব তাকে দেখাবলৈ চেষ্টা কৰিম। তো হেল্ল' বন্ধুসকল, মোৰ নাম মালেক, মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই আছোঁ আপোনাৰ লগত। তো বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বন্ধুসকল আপোনালোকে নিশ্চয় চালে যে মই মোৰ টি চাৰ্টত টেকনিকেল এনালাইসিস কেনেকৈ লিখিলোঁ। তো আপোনালোকে যদি আপোনাৰ নামটো এনেকৈ লিখিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত লিংক আছে, সেই লিংকটো ক্লিক কৰক আৰু আপোনালোকে অৰ্ডাৰ কৰক আৰু লগতে আপোনাৰ এড্ৰেছটো পঠিয়াই দিব আৰু সেইমতে মই আপোনালোকৰ এড্ৰেছত বা আপোনাৰ ঘৰত কোৰিয়াৰ যোগে পঠাম। আপোনালোকে যদি আগত কোনো এটা দোকানত গৈ টি চাৰ্ট প্ৰিণ্ট কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে বহুত টকা খৰচ কৰিব লাগিছিল বা মই বহুত টকা খৰচ কৰিব লাগিছিল, কিন্তু এতিয়া মোৰ আৰু নালাগে, এতিয়া মোৰ নিজৰে হ'ল। আৰু আপুনি যদি বিচাৰিছে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত চেক কৰক আৰু অতি কম দামৰ ভিতৰতে আপোনালোকে আপোনাৰ ঘৰত হোম ডেলিভাৰী হিচাপে আপোনাৰ বস্তুটো মই পঠিয়াই দিম, কোৰিয়াৰ যোগে পঠিয়াই দিম আৰু আপোনালোকে টি চাৰ্ট এখন ব্যৱহাৰ কৰিব পাৰিব। আপুনি আপোনাৰ টি চাৰ্টত যিকোনো ধৰণৰ ফটো লগো আপোনাৰ নাম লগাব পাৰিব আৰু সেইটো আপোনালোকৰ ঘৰত হোম ডেলিভাৰী হিচাপে মই পঠিয়াই দিম কোৰিয়াৰ যোগে। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো টেকনিকেল এনালাইসিস চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমি সদায় লৈ আহোঁ বা নতুন নতুন বস্তু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষৰ নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব। আজিলৈকে এইখিনিয়ে কৈ মই আপোনালোকৰ পৰা বিদায় দিছোঁ, কিন্তু একেবাৰে বিদায় লোৱা নাই, আপোনালোকৰ সন্মুখত দেখাব আন এটা ভিডিঅ'তে। আৰু যেতিয়ালৈকে আপোনালোকে লিলিমাষ্টাৰৰ পৰৱৰ্তী ভিডিঅ' চাব তেতিয়ালৈকে আপুনি সকলোৱে ভাল থাকিব, সুস্থ থাকিব, সুখত থাকিব, আনন্দ থাকিব। আৰু এইখিনি কৈ মই লিলিমাষ্টাৰ আপোনালোকৰ মাজৰ পৰা আন এটা ভিডিঅ' দিছোঁ। থেংক ইউ ছ' মাছ।